ডিসি রিপোর্টত একটা সম্পূর্ণ বিপরীত পিকচার আছে যে ঘরত দেউতাক মাকে ঔষধ খুঁড়াটা বন্ধ করে দিছিল আগর পর যে মেডিসিন ডক্টরে দিছিল ডক্টর সেই মেডিসিন তো দেউতাক মাকে বন্ধ করে দিছিল মই রিপোর্ট আজি আপনার দিবর কারণে দিছি কিন্তু প্রত্যেকটা ডক্টর সকল মাজুলী প্রতিভা সম্পন্নর উদীয়মান গায়কর তেজস্বিতা বৰুৱাৰ কেনেকৈ মৃত্যু হ'ল সেয়া হয়তো অসমবাসী ৰাইজে গমে পাইছে কিন্তু হঠাৎ আজি মুখ্যমন্ত্ৰী মহোদয় মাক দেউতাকৰ কাৰণেই মৃত্যু হৈছে বুলি কোৱাত মাক দেউতাত ভাগি পৰিছে মুখ্যমন্ত্ৰী মহোদয়ৰ কথাত আহিছিলে পাহৰিবতো নোৱাৰি আকৌ আজি এইটো জোকাৰণিটো বেয়া ধৰণে মাৰিলে মানে এইটো পিতৃ মাতৃ গাত দুখটো জাপি দি তেওঁলোকে বহুত ডাঙৰ ভুল কাম কৰিছে মই সেইটো আৰু এইটো মুখ্যমন্ত্ৰী ডাঙৰীয়াক ঘৰলৈ লৈ নাহিলে কেলে তেওঁলোকে এই মানুহখিনি কেনেকৈ আছো অৱলম্ব নিজে হৈ গৈছোঁ যে ধৰক দুখৰ কাৰণে মাক দেউতাকক দুখিছে কিন্তু এই কথাটো মুখ্যমন্ত্ৰী মহোদয় কোনে জনালে প্ৰথম সেইটো জনাম বিশেষ হঠাৎ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পৰা তেজস্বিতা বৰুৱাৰ মৃত্যু প্ৰকৃত কাৰণ মাক দেউতাক বুলি কোৱাত ভাগি পৰিছে তেজস্বিতা বৰুৱাৰ পিতৃ মাতৃ পিতৃ মাতৃশালে কৈছে যে কথাষাৰ কোৱাৰ আগত এবাৰ তেওঁ ভাবি চাব লাগিছিল অসমবাসীৰ ৰাইজক কোৱাৰ কোনো প্ৰয়োজন নাই মাজুলী কইনাৰ তেজস্বিতা বৰুৱাৰ কেনেদৰে মৃত্যু হ'ল আপোনালোকে মুখ্যমন্ত্ৰী মহোদয়ৰ কথাত কিবা যুক্তি আছে বুলি ভাবেনে মন্তব্য জনাবলৈ নাপাহৰিব ভিডিঅ'টো একেলগে চাবলৈ ধন্যবাদ জনাইছোঁ।